গ্রেনাইট এণ্ড শ্বিলঙত ডেলিভারি করে আহিলো, এটামান বাজিত ঘর পালোহি। কিবা এটা খাই আকৌ এতিয়া কামপুরলে ওলাই আহিছো। ওয়েগনার এখনের খবর পাইছো? তো ওয়েগনার এখনের খবর পাইলো, গাড়ি সন্ধানতে ওলাই আহিলো। আর একদম গাটো নহয়, এনার্জি টাইপ নাইকিয়া হয়ে গেছে, রেস্টলেস জীবন আছে, রেস্ট নাই। পরশিও টোপনি ক্ষতি দেখেছিলে আপনাদের, 4টা বাজিত আহি পাইছিল, তার আগদিনাখনো টোপনি ক্ষতি গাড়ি বিচারি ফুরতে, আকৌ আজিও টোপনি ক্ষতি, 3টা বাজিতে উঠিলো শিলংত গাড়ি ডেলিভারি করবলে, আকৌ ঘুরি আহিলো। কষ্ট, ঢের কষ্ট হয়, ইমান চোচা গাড়ি চলাই আহিলো, টোপনিও ক্ষতি, এফালে রেস্ট লব সময় পোৱা নাই, গাত একদম এনার্জি নাইকিয়া হয়ে গেছে। এতিয়া মই গৈ আছো ওয়েগনার এখনের খবর পালো, গতি যাও। ওয়েগনারর ঢের রিকুয়ারমেন্ট আহি আছে, গতি যদি ঈশ্বরে মিলায় ভগবানের কিনা সব ঠিকই থাকলে গাড়ি লৈ আহিম। একদম মানে গা তো বেয়া লাগি গেছে, একো নাই, কষ্ট করবই লাগবে নয় জানো, কষ্ট করলে আর ঘরে বহি থাকলে কোনেনো মোক আহি পেলে গাড়ি এখন দিবহি, যে তুমি লওয়া বিক্রি করা তেনকা তো নহয়, কষ্ট করবই লাগবে, ঘুরবই লাগবে। তো ওলাই আহিলো, গাড়িখনও আমার মানে ঢের রানিং হয়েছে আর দেই, মানে দেউতা নাই, মই অকলে আহিলো, দেউতাই বজারলে গৈছে, মানে পৰহিলৈ চাহ ঢালিম যেহেতু, ঘর অকমান নিয়ম কানুন কৰিছে, কিবা এটা আয়োজন কৰিছে, সেইখিনি বজা পাতি কৰিব কৈছে আৰু, নাম গুণ গাব যেহেতু। সো মই অকলে অকলে আহিছো, গাড়িখন মিলিলে তাৰে লগৰ এজনক লৈ পেলাই লৈ আহিব লাগিব আৰু। আধা ৰাস্তা আহি পালোহি, অকলে অকলে আহি আছো নহয়, আকৌ নামনি টাইপ লাগি গৈছেগৈ, অকণমান মুকলি ধুনীয়া জেগা এটা ৰখি পেলাই অলপ হাৱা খাই আছো। মই গ্রেনাইট এখন ডেলিভারি দিব যোৱা ভিডিওটো আপলোড কৰিছিলো, তাৰপিছত দুইজনে কমেন্ট কৰিছে আপুনি ডিটেইলছৰ ভিডিও নবনালে, চোন ডাইৰেক্ট সেল কৰি দিলে। গাড়িখনৰ ক্ষেত্ৰত কি হ'ল, মই যেতিয়া আনিছিলোঁ, অনাৰ পাছতে বহুতে ফোন কৰে, তাৰ মাজতে দাদা এজনে গুৱাহাটীতে আছিলে, তেওঁ আজি যে শ্বিলঙত দি আহিছিলোঁ গাড়িখন, তেওঁ গুৱাহাটীত আছিলে, তাৰ আহি ৰাতিপুৱা মোক ঘৰে পালেহি, পাই পেলাই গাড়িখন চালে, পচন্দ কৰিলে, পচন্দ কৰি ফাইনেলে কৰিলে, মইতো তেওঁক মানা কৰিব নোৱাৰোঁ দিয়কচোন। তো তেনেকৈ ডিলটো হৈ গ'ল আৰু। আৰু ময়ো ধৰক দামী গাড়ী এখন আনিলে ঢেৰ টকা সোমাই থাকে, মোৰ সেই পইচাটোকেতো ৰুলিং কৰি থাকিব লাগে ন, বহুত টকাৰ মানুহ নহয় দিয়কচোন, গতিকে অকল অসুবিধা হয়গৈ। আৰু মই ডিটেইলছৰ ভিডিঅ' বনোৱালে মানে টাইমেই নিমিলা হৈছে। এতিয়া চাওক, মই আইটেনখন আনি থৈছোঁ, ৰেডিকোখন আনি থৈছোঁ, 4-5 দিন হৈ গ'ল আনি থোৱা, ইয়নখন আনি থৈছোঁ, ইয়নখনে আপোনালোকক আজিলৈকে দেখাব পৰা নাই, অকণমান হ'লেও দেখাব পৰা নাই, কিয় হৈ আছে, সময় অভাৱত। আজি চাওক, মই শ্বিলং গ'লোঁ, যোৱাকালিও গ'লোঁ, অ'ত গাড়ী বিচাৰি ফুৰিছোঁ, গাড়ী ডেলিভাৰী দিব গৈ আছোঁ, ইউটিউবটোও মেনেজ কৰিব লাগে কিছুমান বস্তু, গতিকে সময় ঢেৰ নাটনি হয়। চ' মই চেষ্টা মোৰ অব্যাহত আছে প্ৰত্যেকখন গাড়ীৰ ডিটেইলছৰ ভিডিঅ' বনোৱাৰ, সদায় চেষ্টা চলাই গৈয়ে থাকিম বাৰু, তথাপিও আপোনালোকে ভাল লাগিলে বুকিং কৰিব পাৰিব, কোনো কথা নাই। আৰু মোৰ অভিজ্ঞতাত ভগৱানৰ কৃপাত আজিলৈকে এখন গাড়ীও মানুহ আহিছে বোলে আহি গাড়ীখন পচন্দ হোৱা নাই, উভতি গৈছে, তেনেকুৱা কেতিয়াও হোৱা নাই, আৰু কেতিয়াও হ'ব নিদিওঁ মই। হয়তো দৰ দামৰ কাৰণে নিমিলিব পাৰে, বা বাজেটৰ কাৰণে নিমিলি গাড়ীখন ল'ব নোৱাৰিব পাৰে, কিন্তু গাড়ীৰ কোৱালিটিৰ কাৰণে আপুনি কেতিয়াও ৰিজেক্ট কৰিব নোৱাৰে, মোৰ গেৰেণ্টি আছে। চ' যি নহওক, আপোনালোকে যদি ডিটেইলছৰ ভিডিঅ' চাই পেলাই গাড়ীখন ল'ম বুলি ভাবে, তেতিয়াও কোনো কথা নাই, আৰু যদি এনেকৈ বুকিং কৰি ল'ম বুলি ভাবে তেনেকৈও পাৰিব, আৰু ঘৰত আহি চাই পেলাই বুকিং কৰিবা, লৈ একেবাৰে লৈ যাওঁ বুলি ক'লেও পাৰিব, কোনো কথা নাই। চ' কিন্তু মোৰ ফালৰ পৰা মই চেষ্টা চলাওঁৱেই ডিটেইলছৰ ভিডিঅ' এটা বনোৱা, কাৰণ গাড়ীখনৰ বিষয়ে খুটি নাটি মাৰি দেখালে আপোনালোকক ভাল লাগে, আপোনালোকেও দূৰৰ পৰা চাই থাকে, মই ধৰক বস্তুটো খুটি নাটি মাৰি দেখাই দিলে মোৰো মাইণ্ডটো ছেটিছফাই হয় আৰু। আৰু কি হয়, আপোনালোকে নাজানা কথা এটা মই ক'ব পাৰিলে ভাল লাগে। আৰু ভিডিঅ' অভাৰব্ৰিজ নতুনকৈ বনি আছে আৰু, প্ৰথমে আপলোড কৰা ভিডিঅ'টো চাই আছো, হয় মই কিবা মিষ্টেক হৈছে নেকি তাকে চাই আছো। তাৰপিছত ৱেগনাৰখনৰ জেগা পামহি এতিয়া আৰু, ৱেগনাৰখন অলপ আগতে আছে, যিটো মোৰ লগৰ যিটোৱে লিংক কৰি দিছে, সি মোক লৈ গৈ আছে, অলপ আগতে আছে গাড়ীখন, চাওঁগৈ কি হয়, মিলে নে নিমিলে। এই ব্ৰিজখন বনাই থকাৰ পৰা ৰাস্তাটো বৰ বেয়া হৈ গ'ল দেই, বৰ বেয়া হৈ গ'ল, এইফালে চিধা বৈঠালাংছো, ৰজাগাঁও এইবোৰ যায়গৈ, আৰু এইফালে শ্বিলং হৈ শ্বিলঙো ওলাবগৈ পাৰে, কিন্তু হেল্ল' মই গাড়ীখন চাইছোঁ দাদা, কল বেক কৰিম দিয়ক। কিন্তু গ্লাছখন ভাঙাচোন যে, গ্লাছটো কিন্তু গ্লাছটো অৰিজিনেল গ্লাছে আছিলে, কিন্তু ভাঙা ওলাই গ'ল ন। এই ওপৰৰ বেল আছে দেখিছে, বেল গছ বেল পৰি পেলাই গ্লাছখন ভাঙিছে। চ' ৱেগনাৰখন ল'লোঁ আৰু, আজিৰ পৰা মোৰ তাত এভেইলেবল আছে, আপোনালোকে পাব, এইখন ধুনীয়া ৱেগনাৰখন লৈছোঁ, খালি গ্লাছখন ফটা আছে, গ্লাছখন চেঞ্জ কৰিম চাগে,
ভাঙিলে বেল পৰিলে ন চেঞ্জ কৰি দিলো একো নাই গ্লাছ ফাটিয়ে নৰ্মেলি